আর এই মুহূর্তত দিব ওলাইছো এক গুরুত্বপূর্ণ খবৰ। বঙাইগাঁও জিলাৰ মেৰেৰচৰ আৰক্ষী থানাৰ অন্তৰ্গত বালাৰচৰত শিশু হত্যাৰ বিৰুদ্ধে স্থানীয় ৰাইজে প্ৰতিবাদ সাব্যস্ত কৰে। এই দৃশ্য আমি দেখা আছো। যোৱা 24 জুনত ভাৰতীয় সেনা জোৱান আবুল কাছেমৰ ল'ৰা মজিবুল হক নামৰ 3 বছৰীয়া শিশুৰ মৃতদেহ পুখুৰীত উদ্ধাৰ কৰা হয়। মৃতদেহটো উদ্ধাৰ হোৱাৰ পিছতেই মজিবুলৰ মাক আৰু স্থানীয় ৰাইজে ইয়াক এক পৰিকল্পিত হত্যা বুলি সন্দেহ কৰে আৰু মেৰেচৰ আৰক্ষী থানাত এজাহাৰ দাখিল কৰে। মাক মাৰ্জিনা খাতুনৰ অভিযোগ অনুসৰি দেউতাক আবুল কাছেম আৰু আইতা ফাতেমা বেগম এই হত্যাকাণ্ডৰ লগত জড়িত। ইফালে মেৰেচৰ আৰক্ষী বিষয়া আনন্দ ডেকাই গোচৰটো গুৰুতৰভাৱে নোলোৱাৰো অভিযোগ উত্থাপন হৈছে। ভাৰতীয় সেনাবাহিনীৰ জোৱান আবুল কাছেমৰ লগত আৰক্ষীৰ গোপন বুজাবুজিৰ অভিযোগ উত্থাপন কৰিছে এতিয়া স্থানীয় ৰাইজে। সেয়া আজি স্থানীয় ৰাইজে হত্যাৰ উচিত তদন্ত বিচাৰি বালাৰচৰ ৰাজপথত তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰিছে। মেৰেচৰ আৰক্ষীৰ ৰহস্যজনক ভূমিকাৰ বিৰুদ্ধে এতিয়া উচিত তদন্তমূলক বিহিত ব্যৱস্থা গ্ৰহণ কৰিবলৈ দাবী জনাইছে ৰাইজে। আৰু এই দৃশ্য আমি দেখাই আছো, প্ৰতিবাদ সাব্যস্ত কৰিছে। 3 বছৰীয়া এটি শিশুৰ মৃতদেহ উদ্ধাৰ হৈছিল পুখুৰীৰ পাৰত, কিন্তু সেই ঘটনাটো এক হত্যাকাণ্ড বুলি এতিয়া সন্দেহ কৰিছে শিশুটিৰ মাতৃয়ে। মাতৃ মাৰ্জিনা খাতুনৰ অভিযোগ যে দেউতাক আবুল কাছেম আৰু আইতা ফাতেমা বেগমে এই হত্যাকাণ্ড সংঘটিত কৰিছে, কিন্তু মেৰেচৰ আৰক্ষী বিষয়া আনন্দ ডেকাই গোচৰটো গুৰুতৰভাৱে নোলোৱাৰ অভিযোগ উত্থাপন কৰিছে, যাৰ বাবে এতিয়া ন্যায় বিচাৰি এইদৰে প্ৰতিবাদ সাব্যস্ত কৰা দেখিবলৈ পোৱা গৈছে। মজিবুল ল'ৰা, যিটো সৰু ল'ৰা, কাছমৰ ল'ৰা, কিন্তু এই ল'ৰাটোক তাৰমানে দেউতাকে ভাল নাপায়। দেউতাকে কৈ থাকে যে এই ল'ৰাটো মোৰ নহয়, কিন্তু এই কাৰণে আমি প্ৰতিবাদ কৰিছোঁ। যিখিনি জেগাত এই ল'ৰাটো পানীত পৰা বুলি মৰা বুলি কৈছে, কিন্তু তাৰ চাৰিওফালে বাঁহৰ থোপা, সি যাবলগীয়া কোনো হিম্মত নাই। এই সৰু ল'ৰা, কেঁচুৱা ল'ৰা, এইটোক যেনে তেনে সুত্ৰামী কৰি এই ল'ৰাটোক মাৰিছে বুলি আমাৰ ৰাইজৰ সন্দেহ। সেইকাৰণে আমি প্ৰতিবাদ কৰিছোঁ। এনে প্ৰতিবাদ কৰা নাই। আৰু যিটো আমাৰ ৰাঙামানী মেৰেচৰ থানাৰ অফিচাৰ, আমি সন্মুখত বহি আছিলোঁ। এই বহি থকাৰ সময়ত সেইজন অফিচাৰে এটা কথাও সোধপোচ নকৰিলে, কিন্তু এইকাৰণে আমি দুঃখিত। সেইজন অফিচাৰে আপাতত কিছুমান হ'লে কথা সুধিব লাগিছিল, কিন্তু এটা কথা সোধা নাই। এইকাৰণে আমি প্ৰতিবাদ কৰিছোঁ। এইজন অফিচাৰ আগৰ বাগুন খেত মছৰৰ ধ্বংস কৰিলে, তাৰ এটা কেছ দিয়া হ'ল, সেই কেছতো কোনো তদন্ত নহ'ল। এনে এটা মানে কিবা মিতালিটি আছে, বাদ কিবা দেৱানী কিবা তাৰ পিছত লাগি আছে। সেইকাৰণে এই বিচাৰটো আমি পোৱা নাই। আমি বিচাৰ চাই আছোঁ, বিচাৰ এনেকৈ চাই আছোঁ যে উচিত তদন্ত লাগে। উচিত তদন্ত নহ'লে আমাৰ এই অঞ্চলৰ মানুহ এনে ধ্বংস হৈ যাব, আমাৰ পুলিচৰ প্ৰতি কোনো আস্থা নাথাকিব। সেইকাৰণে আমি দাবী জনাইছোঁ, এছ পি ছাৰক দাবী জনাইছোঁ।